নমস্কাৰ আজি আমি এই ভিডিওটোত একেলগে কেনেকৈ বহু কেইটা সেলত VLOOKUP ব্যৱহাৰ কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিবলৈ ওলাইছো নিশ্চয় আমাৰ এই ভিডিওটো আপোনালোকে ভাল পাব গতিকে ভিডিওটো সম্পূৰ্ণ শেষলৈকে চাই থাকিব বুলি আশা কৰিলো প্ৰথমতে আপুনি এই যিখিনি আমাৰ ডাটা আছে এই ডাটা বিলাক সিলেক্ট কৰি তাৰ এটা নাম দি ল'ব লাগিব কেনেকৈ নামটো দিম চাব ডাটা বিলাকৰ মাজত যিকোনো এঠাইত ক্লিক কৰিব তাৰ পিছত কন্ট্ৰোল A প্ৰেছ কৰিব তাৰ পিছত আপুনি এই গোটেই ডাটা বিলাক সিলেক্ট হৈ যোৱা দেখা পাব এই ডাটা বিলাকৰ ওপৰত A B C D এনেকৈ কলম হেডিং বিলাক আপুনি নিশ্চয় দেখিছে সেই A যেটো লিখা আছে এৰ ওপৰত আপুনি চাওক এটা নেম বক্স বুলি কয় এই ঠাইখিনি এটা সেল নেম ইয়াত উঠি থাকিব আপুনি সেই নেম বক্সটোত ক্লিক কৰি আপুনি এই ডাটা বিলাকৰ এটা নাম দি এন্টাৰ প্ৰেছ কৰিব লাগিব নামটো মই ধৰক স্মাৰ্ট দিম SMART এন্টাৰ প্ৰেছ তাৰ পিছত আপুনি 2 নম্বৰ সিটত আপুনি এই কলম হেডিং বিলাক কপি কৰি লৈ যাব পাৰে মই ইয়াত কপি কৰি পেস্ট কৰি দিলো চাওক নিশ্চয় দেখা পাইছে তো এতিয়া আমি ৰোল নাম্বাৰ 1 ৰো উলিয়াব পাৰো একেলগে গোটেই বিলাক ওলাই যাব আৰু নতুবা মই সেই ৰোল নাম্বাৰ 1 2 3 4 5 এনেকৈ মই কন্ট্ৰোল ধৰি টানি দিছো গোটেই কেইজনৰ একেলগেও মই উলিয়াব পাৰো এতিয়া আপোনাক যিমান ডাটা লাগে সেই সেল বিলাক সিলেক্ট কৰি ল'ব লাগিব যদি আপুনি এটা ৰোত ডাটা বিলাক আনিব বিচাৰিছে মানে এজন মানুহৰ যদি ডাটা আনিব বিচাৰিছে তেতিয়া আপুনি এইখিনি সিলেক্ট কৰি ল'ব লাগিব আৰু যদি আপুনি গোটেই বিলাক মানুহৰ একেলগে ডাটা বিলাক আনিব বিচাৰে তেতিয়া এনেকৈ গোটেই কেইটা সেল সিলেক্ট কৰি ল'ব লাগিব নিশ্চয় এইখিনি কথা বুজি পাইছে এই গোটেই বিলাক সেলত একেলগে কেনেকৈ VLOOKUP লগাব পাৰি হেতু দেখুৱাই আছো চাই থাকিব নিশ্চয় ভাল পাব প্ৰথমতে মই সমান চিন দি ল'ব লাগিব তাৰ পিছত VLOOKUP লিখিব লাগিব VLOOKUP লিখিলো ব্ৰেকেট আৰম্ভ কৰিলো এতিয়া মই এই যেটো ৰোল নাম্বাৰ 1 2 3 4 আছে 1 তাত ক্লিক কৰি দিম এতিয়া আপোনাৰ এটা কাম হ'ব এই কিবোৰ্ডৰ ওপৰত যে F1 ৰ পৰা F12 লগি সেই কি কেটা আছে তাৰে F4 যেটো হেতু আপুনি তিনিবাৰ প্ৰেছ কৰিব লাগিব 1 2 3 তিনিবাৰ যেতিয়া আপুনি F4 টো প্ৰেছ কৰিব তেতিয়া কি হ'ব এৰ আগত আপুনি ডলাৰ চিনটো দেখা পাব ইয়াৰ অৰ্থ হৈছে যে A টো কেতিয়াও B নহয় A টো সদায় A থাকিব পিছত 2 to 3 হ'ব 3 to 4 হ'ব এনেকৈ চেঞ্জ হৈ থাকিব কিন্তু A টো কেতিয়াও চেঞ্জ নহয় সদায় A টো A থাকিব ইয়াৰ অৰ্থ হৈছে এটো সেলস ৰেফাৰেন্স বুলি কয় এটো এবাৰ মই কমা দিলো তাৰ পিছত আমি যে স্মাৰ্ট লিখিছিলো সেই স্মাৰ্টটো লিখিব লাগিব স্মাৰ্ট লিখি মই কমা দিলো তাৰ পিছত ম্যাথছ ফাংচন লিখিব লাগিব MATCH ম্যাথছে কি কৰিব পাৰে যে আপোনাৰ কিমান নম্বৰ সেলত আছে বা কিমান নম্বৰ কলমত আছে বা কিমান নম্বৰ ৰোত আছে হেতু আপোনাক আনি দিব পাৰে তো আমি কৰিব লাগিব যে এতিয়া মোক ইয়াত আসলতে লিখিব লাগিছিল যে 2 নম্বৰ ঘৰত মোৰ নেম আছে নেমটো লাগে সেই 2 লিখিব লাগিছিল কিন্তু আমি 2 টো লিখিলে হ'ব কি আমাৰ এই গোটেই বিলাক সেলত নাহিব তো ম্যাথছ ফাংচন আমি সেই কাৰণে ইউজ কৰিব গৈ আছো যে অটোমেটিক্যালি আমাৰ 2 লাগিলে 2 লেখা হওক 3 লাগিলে 3 লেখা হওক এনেকৈ অহাৰ কাৰণে আমি ম্যাথছ ফাংচন ইউজ কৰিব গৈ আছো তো এতিয়া আমি ম্যাথছ ফাংচন ইউজ কৰিব লাগিব যে এই যেটো নেম এইটো আমি কি কৰিম তো এইখিনিৰ ভিতৰত কিমান নম্বৰত আছে হেতু ম্যাথছ ফাংচন ইউজ কৰি আমি আনিব চেষ্টা কৰিম তাৰ কাৰণে আমি কি কৰিব লাগিব ইয়াত নেমত ক্লিক কৰি দিছো তো নেমটো ক্লিক কৰাৰ পিছতো কিন্তু নেমত ক্লিক কৰাৰ পিছত কিন্তু আপুনি F4 আকৌ দুবাৰ প্ৰেছ কৰিব লাগিব এবাৰ দুবাৰ ইয়াত 1 ৰ আগত ডলাৰ চিনটো দেখা গৈছে ইয়াৰ অৰ্থ হৈছে যে 1 টো কেতিয়াও 2 নহয় 1 1 এ থাকিব নিশ্চয় বুজি পাইছে এবাৰ আপুনি কমা দিয়ক কমা দিয়াৰ পিছত এই গোটেই ৰোল নাম্বাৰৰ পৰা এড্ৰেছৰ লৈকে এই কলম হেডিংটো আপুনি সিলেক্ট কৰিব লাগিব তাৰ পিছত F4 টো এবাৰ প্ৰেছ কৰি দিয়ক ইয়াৰ অৰ্থ হৈছে কি যে A টো আপোনাৰ B নহয় আৰু 1 টো আপোনাৰ 2 নহয় তো নিশ্চয় এইখিনি গম পালে তাৰ পিছত আপোনাৰ কমা দিয়ক এবাৰ আপুনি 0 দিয়ক ব্ৰেকেট শেষ কৰিব লাগিব তাৰ পিছত আপুনি কি কৰিব লাগিব কমা দিব লাগিব ব্ৰেকেট শেষ কৰি আপুনি এটা কমা দিব লাগিব কমাটো নিদিলে নহব তাৰ পিছত 0 দিব লাগিব তাৰ পিছত আপুনি ব্ৰেকেট শেষ কৰি এবাৰ মনত ৰাখিব কন্ট্ৰোল ধৰিহে এন্টাৰ প্ৰেছ কৰিব লাগিব চাওক কন্ট্ৰোল ধৰি এন্টাৰ প্ৰেছ কৰাৰ লগে লগে
আপোনাৰ গোটেইবিলাক আহি গৈছে যদি আপুনি গোটেইবিলাক আহি যোৱাটো নিবিচাৰে আপুনি গোটেইবিলাক সিলেক্ট নকৰিলে হ'ল গম পাইছে আৰু এইখিনি নালাগে যদি আপুনি ডিলিট কৰি দিব পাৰে আৰু 1 to এতিয়া সক 2 কৰি এন্টাৰ প্ৰেছ কৰিলে চেঞ্জ হৈ গৈছে 3 কৰি যি লিখি দিয়ে 9 লিখি দিলো আহি যাব সক মই চেঞ্জ কৰি আছো ৰোল নাম্বাৰ আৰু ডাটা বিলাক চেঞ্জ হৈ গৈ আছে নিশ্চয় আপোনালোকে গম পাইছে যে কেনেকৈ একেলগে বহু কেইটা সেলত VLOOKUP ইউজ কৰিব পাৰে নিশ্চয় আমাৰ এই ভিডিওটো আপোনালোকে চাই ভাল পাইছে যদি ভাল পাইছে লাইক কমেন্ট কৰাৰ উপৰিও এই ভিডিওটো শেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ মানে ধন্যবাদ ইতিমধ্যে আমি VLOOKUPৰ 3টা ভিডিও বনাইছো আপুনি যদি VLOOKUPৰ বিষয়ে ডিটেইলছ জানিব বিচাৰে স্টেপ বাই স্টেপ শিকিব বিচাৰে তেতিয়া হলে আমাৰ প্লেলিষ্টলৈ গৈ আমাৰ এই আগৰ VLOOKUPৰ ভিডিও কেইটা চাই লব